নমস্কাৰ, মই ভেজাল। গুৱাহাটী জালুকবাৰী ফ্লাইঅভাৰ তলত নীলপৱন ছাৰ দীপালী বাইদেউৰ যিখন চিত্ৰ আছে সেইখন মই অংকন কৰিছিলোঁ আজি কিছুদিনৰ আগত, হয়তো 1 বছৰ হ'বলৈ হ'ল। কিন্তু হঠাতে মই ইনষ্টাগ্ৰাম আৰু ফেচবুক চলাই আছিলোঁ, দেখিলোঁ যে এই ছবিখন মচি দিয়া গৈছে। বহুত দুখ অনুভৱ কৰিছোঁ এই মহান শিল্পী দুজনাক এনেদৰে মচি দিয়াৰ বাবে। কিন্তু তেওঁলোক আমাৰ অসমৰ প্ৰত্যেকজন ব্যক্তিৰ হৃদয়ত স্থিৰস্থায়ী হৈয়ে আছে, জেৰক্স কপিৰ দৰে সোমাই আছে সকলোৰে মনত। গতিকে এনেকৈ মচি দিয়াৰ বাবে মই দুখ অনুভৱ কৰিছোঁ। আচলতে মোৰ কাম ৰং সনা কাম, মই ৰং সানি গৈ থাকিম, ছবি আঁকি গৈ থাকিম, মচাসকলে মচি গৈ থাকিব। নীল দীপালী ছাৰ আৰু বাইদেউক অসমত কি মই গোটেই পৃথিৱীতে আঁকি গৈ থাকিম। যিহেতু অসম চৰকাৰখনে কিবা ভাল কাম কৰিবলৈ গৈছে চাগে, সেইকাৰণে এই মহান শিল্পী দুজনক মচিবলৈ লৈছে। আৰু ময়ো তাকে আশা কৰিছোঁ, ময়ো ইয়াতকৈ ভাল হওক, ডাঙৰ হওক, সকলোৱে আশীৰ্বাদ কৰিব। আৰু যোনদিনা পাৰ্মানেণ্ট ৰং সৃষ্টি হ'ব, সেইদিনা মই নীলপৱন ছাৰ আৰু দীপালী বাইদেউক পুনৰ অসমত আঁকিম, তেতিয়া কোনেও মচিব নোৱাৰিব, মই তাৰে কামনা কৰিছোঁ। আৰু নীলপৱন ছাৰ আৰু দীপালী বাইদেউ দেৱালত নমস্কাৰ, মই ভেজাল। গুৱাহাটী জালুকবাৰী ফ্লাইঅভাৰ তলত নীলপৱন ছাৰ আৰু দীপালী বাইদেউৰ যিখন চিত্ৰ আছে সেইখন মই অংকন কৰিছিলোঁ আজি কিছুদিনৰ আগত, হয়তো 1 বছৰ হ'বলৈ হ'ল। কিন্তু হঠাতে মই ইনষ্টাগ্ৰাম আৰু ফেচবুক চলাই আছিলোঁ, দেখিলোঁ যে এই ছবিখন মচি দিয়া গৈছে। বহুত দুখ অনুভৱ কৰিছোঁ এই মহান শিল্পী দুজনাক এনেদৰে মচি দিয়াৰ বাবে। কিন্তু তেওঁলোক আমাৰ অসমৰ প্ৰত্যেকজন ব্যক্তিৰ হৃদয়ত স্থিৰস্থায়ী হৈয়ে আছে, জেৰক্স কপিৰ দৰে সোমাই আছে সকলোৰে মনত। গতিকে এনেকৈ মচি দিয়াৰ বাবে মই দুখ অনুভৱ কৰিছোঁ। আচলতে মোৰ কাম ৰং সনা কাম, মই ৰং সানি গৈ থাকিম, ছবি আঁকি গৈ থাকিম, মচাসকলে মচি গৈ থাকিব। নীল দীপালী ছাৰ আৰু বাইদেউক অসমত কি মই গোটেই পৃথিৱীতে আঁকি গৈ থাকিম। যিহেতু অসম চৰকাৰখনে কিবা ভাল কাম কৰিবলৈ গৈছে চাগে, সেইকাৰণে এই মহান শিল্পী দুজনক মচিবলৈ লৈছে। আৰু ময়ো তাকে আশা কৰিছোঁ, ময়ো ইয়াতকৈ ভাল হওক, ডাঙৰ হওক, সকলোৱে আশীৰ্বাদ কৰিব। আৰু যোনদিনা পাৰ্মানেণ্ট ৰং সৃষ্টি হ'ব, সেইদিনা মই নীলপৱন ছাৰ আৰু দীপালী বাইদেউক পুনৰ অসমত আঁকিম, তেতিয়া কোনেও মচিব নোৱাৰিব, মই তাৰে কামনা কৰিছোঁ। আৰু নীলপৱন ছাৰ আৰু দীপালী বাইদেউ দেৱালত